Namaskar bondhokol apnalukok swagatam janaisu advance assam youtube channel or oino eta video re bondhokol apnaloke janene bastu hasto nohori anor kun saita kam nijor ghorot bhulotu koribo dibo nalage ji keta kam korile ghorkhon dhongkho hoi jabo pare janatu bohot bhut aboshyok gotike janibole video tur nisoy ekaloke sai thakibo বন্ধুসকল জবাৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে ৰামায়ণৰ প্ৰণেতা বাল্মীকি মুনিৰ প্ৰকৃত নাম কি ইয়াৰ উত্তৰটো হৈছে ৰত্নাকৰ অংশ গ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহোঁ আজিৰ খণ্ডটো আৰম্ভ কৰোঁ প্ৰথমটো হৈছে লকডাউনৰ সময়ত যেনেদৰে প্ৰায়বোৰ কাম অনলাইনৰ মাধ্যমেৰে হৈছিল যেনে ক্লাছ মিটিং ঠিক তেনেদৰে অনলাইনত হোৱা কাৰ্য আপুনি দেখিছেনে চিন্তা কৰিব নালাগে আপোনালোকক নিশ্চয় দেখুৱাম আৰু এনে ধৰণৰ বহুকেইটা আছে ফেক আছে গতিকে ভিডিঅটো নিশ্চয় একেলগে চাই থাকিব Online at work at Zia Saxon, logotel like at a horrible Napa horrible. নম্বৰ প্ৰশ্নটো হৈছে আমি সকলোৱে জানো যে করোনা ভাইৰাস মানুহৰ শৰীৰত প্ৰৱেশ কৰাৰ কিছু সময় পিছতে প্ৰচুৰ পৰিমাণে বংশবৃদ্ধি কৰে আপুনি হে দৃশ্যটো চাবলৈ ইচ্ছুকনে চিন্তা কৰিব নালাগে হে আছৈ দৃশ্যটো আপোনালোকক নিশ্চয় দেখাম কেৱল চাই থাকিব Corona virus মানুহৰ শৰীৰত প্ৰৱেশ কৰাৰ কিছু সময় পিছতে কেনেদৰে প্ৰচুৰ পৰিমাণে বংশবৃদ্ধি কৰে চাওকচোন তিন নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেখত ৰাস্তাত পৰি থকা প্লাষ্টিক প্লাষ্টিকৰ বটল জাবৰবোৰ ডাস্টবিনত পেলাবলৈ কাউৰিক প্ৰশিক্ষণ দিছে আৰু হে অনুহৰি কাউৰিবোৰ তেনে কাম কৰিছে আপুনি হে দেখনৰ নাম জানেনে জানে যদি নিশ্চয় জনাব আৰু যদি নাজানে চিন্তা কৰিব নালাগে মই দেখনৰ নাম নিশ্চয় জনাম আৰু দৃশ্যটো দেখাম ইয়াৰ উত্তৰটো হৈছে হে দেখনৰ নাম হৈছে নেদারল্যান্ড ভাল কাম কৰিছে নহয়নে আমাৰ দেখটো এনে কৰা উচিত আপুনি কিভাৱে জনাবচোন Sorry, number প্ৰশ্নটো হৈছে আমি জেনেদৰে জাল পেলাই মাছ ধৰো ঠিক তেনেদৰে কোনবিধ জীৱে জাল দলিয়াই শিকাৰ কৰে আপুনি জীৱবিধৰ নাম জানেনে 10 ছেকেণ্ড সময় দিছো ভাবি চাওকচোন আৰু নিশ্চয় কমেন্ট কৰি জনাব ইয়াৰ উত্তৰটো হৈছে নেট কাস্টিং স্পাইডাৰ নামৰ জীৱবিধে জাল দলিয়াই শিকাৰ কৰে ভিডিঅটো চাওকচোন পাঁচ নম্বৰ প্ৰশ্নটো হৈছে আমি সকলোৱে জানো যে গাড়ী এখনৰ বডি এলুমিনিয়াম আৰু ষ্টিলৰে বনায় বুলি কিন্তু আপুনি জানেনে কোনখন কাৰৰ বডি আটা ময়দা আৰু সোয়াবিনৰে বনায় বুলি আছিল আপুনি এই গাড়ীখনৰ নাম জানেনে বা দেখিছেনে চিন্তা কৰিব নালাগে মই আপোনালোকক গাড়ীখনৰ নাম জনোৱাৰ লগতে দেখুৱাই আছো কেৱল চাই থাকক ১৯৪১ চনত ফোর্ট নামৰ কোম্পানীটোৱে কাৰ এখনৰ বডি সোয়াবিন আটা ময়দাৰে বনাই উলিয়াইছিল আৰু সেই কাৰখনৰ নাম হৈছে সোয়াবিন কাৰ সেই কাৰখন চাওকচোন
6 নম্বর প্রশ্নটো হৈছে আমি হকলৈ বেলুন দেখিছো নহয়নে কিন্তু বেলুনৰ পোছা দেখিছেনে যদি দেখা নাই তেনে সাবলৈ ইছকনে চিন্তা কৰিব নালাগে আপোনাৰ আশা মই নিশ্চয় পূৰ কৰিম হয়তো আপুনি কেতিয়াও বেলুনৰ পোছাক দেখা নাই নহয়নে বেলুনৰ পোছাক জৰ সাকছন হাত নম্বৰ প্ৰশ্নটো হৈছে কেংগাৰুৱে যে পেটত থকা মুনাত পোৱালি লৈ ফুৰে আমি সকলোৱে জানো নহয়নে কিন্তু সেই মুনাটোৰ ভিতৰত পোৱালিটোৱে কেনেদৰে থাকে সেই দৃশ্যটো আপুনি দেখিছেনে চিন্তা কৰিব নালাগে মই দেখুৱাই আছো কেংগাৰুৰ পেটত থকা মুনাত পোৱালিটোৱে এনেদৰে থাকে চাওকচোন আঠ নম্বৰ প্ৰশ্নটো হৈছে আমি যেনেদৰে কোনোবাই ভাল কাম কৰিলে উৎসাহ দিওঁ ঠিক তেনেদৰে কাছই কেনেদৰে উৎসাহ দিয়ে আপুনি দেখিছেনে সেই আচৰিত ভিডিঅ'টো আপোনালোকক দেখুৱাই আছো মানুহে উৎসাহ দিয়াৰ দৰে কাছই এনেদৰে উৎসাহ দিয়ে চাওকচোন ন নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ জীৱ দেখিবলৈ একেবাৰে গছৰ শিপাৰ দৰে যাক আপুনি দেখিলেও গছৰ শিপা বুলিয়েই ভাবিব আপুনি সেই জীৱবিধৰ নাম জানেনে যদি জানে ভাল কথা আৰু যদি নাজানে মই 10 ছেকেণ্ডৰ পিছত জনাই আছোঁ আৰু বহু কষ্ট কৰি আপোনালোকৰ বাবে ফেকবোৰ সাজু কৰোঁ কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ টান পায় প্লিজ এতিয়া কৰি দিবচোন মনটো ভাল লাগি যাব ইয়াৰ উত্তৰটো হৈছে বাস্কেট ইষ্টাৰ নামৰ জীৱবিধ দেখিবলৈ একেবাৰে গছৰ শিপাৰ দৰে চাওকচোন দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল আপোনালোকে জানেনে বাস্তুশাস্ত্ৰ নহৰি আনৰ কোন চাৰিটা কাম নিজৰ ঘৰত ভুলতো কৰিব দিব নালাগে যিকেইটা কাম কৰিলে ঘৰখন ধ্বংস হৈ যাব পাৰে জনাটো বহুত ভূত আৱশ্যক গতিকে জানিবলৈ ভিডিঅ'টো চাই থাকিব আৰু আপুনি যদি নতুন তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব ইয়াৰ উত্তৰটো হৈছে বাস্তুশাস্ত্ৰ নহৰি আনৰ এই চাৰিটা কাম নিজৰ ঘৰখনত ভুলতো কৰিব দিব নালাগে সেই কামবোৰ হ'ল প্ৰথমটো হৈছে আনক কেতিয়াও পতি পত্নীৰ বিচনাখনত শুব দিব নালাগে এনে কৰিলে পতি পত্নীৰ মাজত দূৰত্বতা বৃদ্ধি পায় দ্বিতীয়টো হৈছে আনক কেতিয়াও নিজৰ ঘৰখনত কাজিয়া কৰিব দিব নালাগে এনে কৰিলে ঘৰখন বিপদত পৰিব পাৰে তৃতীয়টো হৈছে আনক কেতিয়াও নিজৰ ঘৰখনত চুলি ন কাটিব দিব নালাগে এনে কৰিলে ৰোগ বিয়পোৱাৰ সম্ভাৱনা থাকে আৰু চতুৰ্থটো হৈছে আনৰ জোতা চেণ্ডেল বস্ত্ৰ এইবোৰ নিজৰ ঘৰখনত কেতিয়াও ৰাখিব নালাগে বন্ধুসকল এই সকলোবোৰ বাস্তুশাস্ত্ৰত উল্লেখ কৰা কথাহে মই কোৱা কথা নহয় গতিকে মানে নামানে সকলো নিজৰ কথা বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰো আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় জলজ প্ৰাণী কি ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ